আৰু আমি আগৈ আছো বেলিখন বেলিপুলৰ সন্ধানত বেলি সন্ধান হয় এই আছে ট্ৰেক্টৰ ৰাস্তাত আমি বাইক চলাই আহি আছো এইটো চবেই আহি আছে ফটো উঠিবলৈ নিশ্চয় ফেমাছ জেগা হৈ পৰিছে তো সেইকাৰণে আমিও আহিলোঁ ফটোকে উঠিবলৈ তো চাওক আৰু বোকা পানীৰ মাজত আমি আহি আহি পাইছোঁহি ফুল ক'ত আছে দেখা পোৱা নাই এতিয়ালৈকে অনুমান কৰি আহি আছোঁ নাপালে নাপালে আৰু ইয়াৰ পৰা চাওক কিমান দূৰ যাব লাগিব ৰাস্তালৈ ফাইনেলি পাই গ'লোহি বেলেফুল ভিডিঅ'টো লৰি গৈছে কাৰণ ইয়াত যিহে পথাৰ ৰাস্তা আলি টাঙলি চাওক ৰাস্তাটো এফিলে আছিল কিন্তু আমাৰ মুখখন এতিয়া ভাল লাগিছে ৰাস্তাৰ পৰাই তো এয়া ফাইনেলি এইখিনি পালোহি ইমান দূৰ চাওক সেই পথাৰ সেইফালেদি আহিছোঁ আহি কৈ এতিয়া এই দুপৰীয়া কোনো ফটো উঠিব নাহে দুয়োটাই ওলালি পথাৰ মাজে মাজে তাৰপিছত এতিয়া এয়া চাওক গোম ধানৰ খেতিও কৰি আছে এইখিনি দেখিছে তো যাওঁতে দেখাই দিম ভালকৈ তো সৌৱা দেখিছে বেলি ফুলৰ খেতি ইমান ৰ'দত যাবলৈ মনো যোৱা নাই তথাপিও যাব লাগিব যাম মানে কি লাজ লাগিছে বিশেষকৈও চাওক মানুহ আহিছে ফটো বুলিয়ে চাওক খুওৱা দেখিছে ইয়াত ফটো উঠিবলৈ আহি আছে তো আমি গ'লে আৰু বেছি লাজে পাম ইমান ৰ'দত দুপৰীয়াখন নাজানো ইহঁত গৈ লওক সেয়ে চাওক ইমান ধুনীয়া ৰাস্তা আমি চিনি নাপাওঁ তাৰ কাৰণে পথাৰ পথাৰ গুচি আহিলোঁ তো আপোনালোকে ভুল কৰিব নালাগে ঢিং চমুৱা গাঁও হৈ আহিলে হ'ল চমুৱা গাঁও ৰাস্তাটো দি আমি আহি গ'লোঁ ফটো উঠিবলৈ বেলি ফুলৰ ইয়াত আৰু আপোনাক কৈছিলে চাওক গোমধান বি কে লগত হাতে দিয়া এই ভাইৰাছ দূৰত থাকিব লাগে তথাপিও কি আৰু একেলগে থাকোঁ যেতিয়া আৰু মাস্ক মাৰিছোঁ এতিয়া সি মাস্ক মাৰিছে নহয় মই মাৰিব লাগে তথাপিও কথা ক'ব লাগিব চাওক গোম ধানৰ খেতি মাকৈ বুলি কয় গাঁৱলীয়া ভাষাত আৰু মই ফাৰ্ষ্ট গোম ধান বুলি জানা নাছিলোঁ মাকৈ বুলি ক'লে চিনি পাওঁ যিহেতু হালধীয়া হালধীয়া গুটি এইটোক মাকৈ বুলি কয় সৌৱা এয়া খেতিৰ মালিকক মাত দিছিলোঁ তেওঁ আহিছে তেওঁক মাতিছোঁ তেওঁ কেনেকৈ কি কৰিছিল আমাক অলপ ক'ব অলপ তো ফাইনেলি পূৰা এতিয়া এয়া চাওক বাগানৰ মাজত বেলি ফুলৰ বাগানৰ মাজত আমি অলপ ৰখি আছিলোঁ কিয়নো মালিক অহা নাছিল এতিয়া মালিক পালেহি সৰুজন মালিক তেখেতৰ ওচৰত যাম এতিয়া তো চাওক আপোনালোকে এবাৰ বাগানখন মালিকৰ ওচৰত গৈ আছোঁ এয়া মালিক তেওঁ ভাইটি হ'ব চাগে ভাইটি বুলি কৈছোঁ ভাইটি এয়া খেতি কিমান কৈছা তোমালোকৰ এক বিঘা তোমাৰ চাৰি কঠা চাৰি কঠা ন কোনটো ছিজনত কৰা হয় আৰু এটা ফেব্ৰুৱাৰী মাহত গুটিটো পেলাওঁ আমি যে এপ্ৰিল মাহত মানে পুলি চুলি মানে ফুলৰ কলিটো ধৰে আৰু মে' মাহলৈ ফুলি যায় গুটিটো মানে এইটো ফেব্ৰুৱাৰী ছিজনত পেলাব লাগিবই মানে তেতিয়াহে তোমাৰ কালি ধানলৈ মানে বস্তুটো হেৰি হৈ যাব কাটিব পৰা হ'ব নহ'লেতো এইটো থাকি যাব এইটো ছমাহৰ খেতি ছমাহৰ ভিতৰত মানে শেষ কৰিব লাগিব নহ'লে তোমাৰ হেৰি হৈ যাব খালি ধান কৰা সময়ত এনেই নষ্ট হৈ যাব তেতিয়াতো কৰিব লাগিব ধান এইটোতো ধানটো হেৰি নহয় সেইটো মানে ফুল ছিগিন নিয়া দেখিছা নেকি তোমালোকে বা ফুল ছিগিনিলে কিবা হ'ব নেকি ফুল তেনেকৈ আমি দেখা নাই কিন্তু এনেই মনে মনে নিছে বহুত মানুহে ফুল ছিঙিলে মানে কি ইমান কষ্টকৈ কৰা হয়তো ছিঙিলে গাত লাগি যায় ফুল আৰু ইয়াত তোমাক ৰাতিপুৱাৰ পৰা বহুত সময় দিছে মানে গোটেই দিনটো মানে এসপ্তাহ হৈছে গুটি দিওঁতে বহি বহি দিয়া হয় যে মানে এসপ্তাহত শেষ হৈছে পাতলা পাতলাকৈ লগোৱা হয় পাতলা পাতলাকৈ লগোৱা হয় লাইনকৈ লগোৱা হৈছে তোমাৰ সেইকাৰণে মানে এসপ্তাহ লাগিছে গোটেই এই মাটিখিনি কৰোঁতে এবিঘা আৰু ইয়াতো এয়া খেতিপথাৰত তেল কৰিবও তোমালোকে কিবা কৰিব নেকি তেলৰ আৰু কিবা
তেল মানে গুটিটো তেল কও আৰু জন্তু তোমাৰ খলিহটো উলাই এই খলিহটো তোমাৰ জলে লাউ গছত কোনবা দিলে আৰু তোমাৰ ফিছাই মাছৰ কাৰণে এনেকাত মানে লৈ যায় মানুহে কিনি লাউ গছত দিলে কি হ'ব বস্তুটো মানে এই কিছুমান তোমাৰ খৰিহ যেনেকে খৰিহত কি মানে হেৰি মানে বস্তুটো এইটো মানে খৰিহ তেলটোতকৈ এইটো দামী কিন্তু খলিহটো খৰিহ খলিহটো বেছি দামী মানে এইটো ইমান দাম নাই এইটো মানে ধৰি লওক তোমাৰ কেজি 10 টকা খৰিহটো 15 টকা কিন্তু এইটো তেলটো দাম তোমাৰ লিটাৰ এতিয়া হ'ল তোমাৰ 260 টকা নে কিমান হৈছে হ'বলা বাৰু ধন্যবাদ বিশাল আৰু হেৰি ফটো উঠিলে কিবা পইচা চইচা দিব লাগে নেকি নালাগে নালাগে পইচা চব আহিব পাৰি নহয় চব আহিব পাৰি আৰু এয়া চাওক।